পানী সন্ধানী অকল কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোকক লৈ খুব ভালেই আছে। আজি মই আপোনালোকক যিটো এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'ম, সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰিছে সৈনিক স্কুলৰ পৰা। আহকচোন চাওক কি কি পষ্টৰ বাবে তেওঁলোকে এডভাৰ্টাইজমেণ্টত প্ৰকাশ কৰিছে। প্ৰথম পষ্টটো হৈছে আপাৰ ডিভিজন ক্লাৰ্ক UDCৰ বাবে কণ্ট্ৰেকচুৱেল হ'ব পষ্টটো, ভেকেঞ্চি হ'ব এটা। আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বুলি কৈছে। ইংলিছ আপোনালোকৰ জানিব লাগিব, লগতে আপোনালোকে MS Word, MS Excel, PowerPoint, ইণ্টাৰনেট এইবোৰ জানিব লাগিব। লগতে আপোনালোকৰ টাইপিং স্পীড 40 words হ'ব লাগিব পাৰ মিনিট ইংলিছৰ ক্ষেত্ৰত, আৰু হিন্দীৰ ক্ষেত্ৰত 35 words পাৰ মিনিট হ'ব লাগিব। এজৰ ক্ষেত্ৰত 18 বছৰৰ পৰা 50 বছৰলৈকে দিছে চেলেৰি 34,000 দিব আপোনালোকক। তাৰপিছৰ পষ্টটো হৈছে LDC ষ্ট'ৰ কণ্ট্ৰেকচুৱেল হ'ব, এটা পষ্ট হ'ব। মেট্ৰিক পাছ কৰা হ'লে হ'ব আপোনালোকৰ। আপোনালোকৰ টাইপিং স্পীডৰ ক্ষেত্ৰত একেখিনি কথাই দিছে। আপোনালোকে প্ৰফিচিয়েঞ্চি ইন কম্পিউটাৰ বুলি কৈছে, কম্পিউটাৰ আপোনালোকে জানিব লাগিব, যেনেকুৱা ধৰণৰ MS Word, MS Excel, PowerPoint, ইণ্টাৰনেট এইবিলাক আপোনালোকে জনা হ'ব লাগিব বুলি কৈছে। 18 বছৰৰ পৰা 50 বছৰলৈকে সময়সীমা দিছে, 26,000 আপোনালোকক চেলেৰি দিব বুলি কৈছে। গতিকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই আপোনালোকে অফলাইন কৰিব লাগিব। অফলাইন এপ্লাই কৰোঁতে আপোনালোকে তেওঁলোকৰ এড্ৰেছটো দি দিছে, কোনটো এড্ৰেছত আপোনালোকে কৰিব লাগিব। প্ৰিন্সিপাল অফ হৈনিক স্কুল গোপালগঞ্জ POD দিছে, হাথুৱা ডিষ্ট্ৰিক্ট গোপালগঞ্জ বিহাৰ। নাম্বাৰটো দি দিছে, পিন নাম্বাৰটো দি দিছে, নাইবা আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ সবিশেষ চাই ল'ব পাৰিব গোটেইখিনি। এইটো তেওঁলোকৰ অফিচিয়েল ৱেবছাইট, এইটোতো আপোনালোকে গৈ জানি ল'ব পাৰিব। TA আৰু DA কোনো ধৰণৰ নিদিয়ে আপোনালোকে যেতিয়া এপ্লাই কৰিব। গতিকে লাষ্ট ডেট হৈছে জুলাই 9 তাৰিখ 2022 আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে আজি ভিডিঅ'টোত এইখিনি আছিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট কৰিব একেবাৰে নাপাহৰিব। মই অফিচিয়েল ৱেবছাইটটো আপোনালোকৰ লিংক দি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে গৈ তাত সবিশেষ জানি ল'ব পাৰিব। গতিকে আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।